নমস্কাৰ প্ৰিয় দৰ্শক, ওৱান ষ্টাৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মই আপোনালোকৰ হোষ্ট প্ৰতিষ্ঠা। অসমৰ ভ্ৰাম্যমান থিয়েটাৰৰ জগতখনত জিলিকি থকা এটি নাম আবাহন থিয়েটাৰ। এই আবাহন থিয়েটাৰৰ প্ৰযোজক কৃষ্ণ ৰয়দেৱৰ কথা আপোনালোক সকলোৱে জানে আৰু বহুতে হয়তো বাস্তৱ জীৱনত তেখেতক লগো পাইছে। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আবাহন থিয়েটাৰক লৈ তেখেতৰ সংঘৰ্ষ আৰম্ভণিৰ পৰা এতিয়ালৈকে। তেন্তে আহক পলম নকৰি আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'টি। মূল নাটকক মঞ্চলৈ আগুৱাই আনিব আপুনি জুৰি গীতি নাস্তালিকা। মই আবাহন থিয়েটাৰৰ প্ৰযোজক কৃষ্ণ ৰয়। আমাৰ আবাহন থিয়েটাৰত 1980 চনত আমি আৰম্ভ কৰিছিলোঁ। প্ৰথম যেতিয়া নটৰাজ থিয়েটাৰ আৰম্ভ কৰিছিলে, নটৰাজ থিয়েটাৰতে মই প্ৰথম বছৰে তাত সোমাইছিলোঁ। মোক শ্ৰদ্ধাই মৰম কৰি মাতি নি পেলাই তেওঁ বহুতটা মানে বিষয়ত মোক মানে মকৰল কৰিছিল আৰু হিচাপে মই কাম কৰিছিলোঁ। তাত দুবছৰ থকাৰ পিছতে মই পূৰ্বজ্যোতিলৈ গ'লোঁ। পূৰ্বজ্যোতিটো 6 বছৰ থাকিলোঁ তাত। তাৰপিছত আহি 1 বছৰ হেৰিত থাকিলোঁ। আমাৰ বিধান কলিতাই হেৰি কৰিছিলে নলবাৰীত, তাতে কৰিলোঁ। তাত তাত থাকিলোঁ 1 বছৰ হেৰিত। তাৰপিছতে আমি ৰতন লহৰ আৰু মই লগ লাগি আমাৰ তাৰমানে ভাবিলোঁ যে বহুত বছৰতো থিয়েটাৰতে থাকিলোঁ, এতিয়া আৰু থিয়েটাৰত চবখিনি জানিলোৱে, মানুহে যথেষ্ট সহায় কৰিম বুলি হেৰি কৰিলে, গতিকে কইনো থিয়েটাৰ দুয়োটা আৰম্ভ কৰিলোঁ। কইনো থিয়েটাৰৰ পিছত 2-3 বছৰ একেলগে কৰি পেলাই মই সেইটো ৰতন লহৰক এৰি দি মই নিজাববীয়াকৈ আবাহন থিয়েটাৰ 1980-81 চনত আৰম্ভ কৰিলোঁ। আৰু তেতিয়াৰ পৰা যোৱা বছৰলৈ আবাহন থিয়েটাৰ আমাৰ মোৰ পাৰ্টি আছিলে। থিয়েটাৰৰ মানে যেতিয়া আৰম্ভ কৰিলোঁ মই, তাৰমানে সোমালোঁ যেতিয়া এটা নিচা হৈ গ'ল যে এটা থিয়েটাৰ গোটেইখিনি কাম শিকিলোঁ। যেতিয়া নিজাববীয়াকৈ এখন থিয়েটাৰ কৰিলোঁ, মানে উদ্দেশ্যটো আৰু তেনেকুৱাই। ১৯৬৩ চনত অচ্যুত লহৰ ডাঙৰীয়াই যেতিয়া নটৰাজ থিয়েটাৰ আৰম্ভ কৰে, তেতিয়া মানে সেই সময়ত অচ্যুত দা যদিও মোতকৈ 10 বছৰে ডাঙৰ, তথাপি আমাক অলপ বন্ধুৰ নিচিনাই অলপ ব্যৱহাৰ কৰিছিল, খুব প্ৰতিবাদ কৰি আছিলে। তেতিয়া তেওঁ সেইটোৱে ক'লে যে মই নটৰাজ থিয়েটাৰ কৰিম। তেতিয়া আমি আৰু ক'ত আপোনাক লগে নাপাওঁ বোলে, নহয় তোমাক নাযাওঁ নহয় মই, তুমি মোক সহায় কৰিব লাগিব, তুমি থাকিব লাগিব আমাৰ থিয়েটাৰত। সেই যে মই সোমালোঁ থিয়েটাৰত আৰু তেখেতৰ তাৰমানে এনেকুৱা এটা হেৰি, তেখেতক এই থিয়েটাৰ সম্বন্ধে যথেষ্ট জ্ঞান, প্ৰত্যেকটা ডিপাৰ্টমেণ্টতে তেওঁৰ এটা হেৰি আছিলে, দখল আছিলে। আৰু সেই হিচাপে মোকো তেখেতে ইটো কৰ সিটো কৰ ইটো কৰ, বিশেষ কৰি মোক তাৰমানে এটা টাইমত তেখেতে নিজে লাইট চলাইছিল আৰু মোকো লাইটৰ কাম কিছুমান তাৰমানে নিজে কৰিব দিলে, শিকালে, ময়ো শিকিলোঁ। পিছলৈ তাৰমানে মই লাইটতে বন্ধনিবাস কৰিলোঁ অচ্যুত লহৰ ডাঙৰীয়াৰ উৎসাহত, চেষ্টাত। আৰু তেখেতৰ মোৰ তাৰমানে সেইকাৰণে মই এটা শ্ৰদ্ধা জনাইছোঁ। আৰু সেই যে তেখেতৰ এটা অনুপ্ৰেৰণা পালোঁ, সেইটো এটা মোৰ ডাঙৰ মানে এটা ষ্টেপ বেক। আৰু তাৰ আমি যেতিয়া আবাহন থিয়েটাৰ আৰম্ভ কৰিলোঁ, আমাৰ বিভিন্ন নাট্য জগতৰ মানুহ আমাৰ থিয়েটাৰলৈ আহিলে, আনিলোঁ। আমি মহেন্দ্ৰ ভট্টগুৰু, দুৰ্গেশ্বৰ ভট্টগুৰু, হেম ভট্টাচাৰ্যই আমাক বহুত দিন বহুত সময় সহায় কৰিলে, তেওঁৰে সুপুত্ৰ অভিজিৎ ভট্টাচাৰ্যই, সেই যে আমাৰ তাত সোমালে
তাৰ পিছৰ পৰা তেখেতৰ আজি আজিতো বিখ্যাত এটা অভিজিৎ ভট্টাচাৰ্য ভাল নাট্যকাৰ। গতিকে এই যে নাট্যকাৰবিলাক থাকিলে মই তাৰমানে বিভিন্ন মানুহৰ লগত কথা পাতি এনেকুৱা ক'লে যে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াক আনিলেতো বৰ ভাল কথা হয়, বোলো এইটো বৰ ভাল কথা ক'লে। তেতিয়া মই ছাৰত তাৰ ছাৰত তাৰ শৰণাপন্ন হ'লোঁ। ছাৰ কোনো কাৰণতে মান্তি নহয়, ময়ো নাচৰ বান্ধা, বোলো লাগিবই, আপনি স্যার কেউ না যায়, আমাকো সববিলাকে আমাক মানে সমালোচনা করিয়ে থাকে, ভ্রাম্য মানে অমুকে করিলে তমুকে করিলে অমুক নকরিলে তমুক নকরিলে। আপনার দরে যদি মানুষ আমার ইয়াত আই পেলায় আমাক ভাল উপদেশ দিয়ে ভাল নাটক দিয়ে তেতিয়ালে কিন্তু আমি স্যার বহুত উপরলে উঠিব পারি। তেখেতে সন্মত হল যে আমার দ্বিতীয় বছর 1981-82 সনত তেখেতে যে সোমাল তেখেতৰ মৃত্যু বছৰলৈকে 24খন নাটক 8টা চিন মাত্ৰ লিখিছিলে জনাক ৰাতি বুলি। সেইখন নাটকো মই 8টা চিনে লগ লগা আৰু প্ৰথম তেখেতৰ আমাৰ আনা থিয়েটাৰ নাটক আছিলে ৰামধেনু। ৰামধেনুখনো তাৰ লগত সংযোগ কৰি তাৰমানে এইখন প্ৰথম কৰি জনাক ৰাতিখন প্ৰথম কৰি ইণ্টাৰভেল দি আকৌ আমি এই ৰামধেনুখন কৰিছিলোঁ। কিন্তু মানুহবিলাকে খুব এনেকৈ কৈছিলে যে এইখন নাটকে যথেষ্ট খুব সুন্দৰ হৈছে, পাছৰখিনি নকৰ নহ'লেও হ'লহেঁতেন। গতিকে সেই মানুহজনক আনি আমি অকল আবাহন থিয়েটাৰৰ কাৰণে নহয় গোটেই ভ্ৰাম্যমান থিয়েটাৰৰ এটা বহুত উজ্জ্বল নক্ষত্ৰৰ নিচিনা মানে ভাহি থাকিলে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। আৰু আমাক ভ্ৰাম্যমান থিয়েটাৰক এটা প্ৰযোজক সন্থা বনাই দি তেখেতে আমাৰ যথেষ্ট উপকাৰ সাধন কৰিছিলে। গতিকে এই দুজন আবাহন থিয়েটাৰ আৰম্ভ কৰিলোঁ আৰু তেতিয়া তাৰমানে মোৰ বহুত বন্ধু বান্ধৱে বহুতে মানে হেৰি কৰিলে যে পাৰিবিনে পাৰিবিনে এইটো কৰি কিবা লাভ হ'বনে তোৰ হেৰিত, নিজে ইমান কষ্ট কৰি তোৰ এইটো কিবা হেৰি হ'ব নেকি। মই বোলো যে ইমান বছৰ মই থিয়েটাৰত থাকিলোঁ, মইতো পাৰিম, নিশ্চয় পাৰিম, বোলো চাবি কিন্তু এইটো বহুত বাধা বিঘিনি আছে আৰু এইটো তাৰমানে রিকভারিটো খুব একটা সাংঘাতিক একটা মানে হেৰি আৰু মানে খুব মানে হেৰি কৰিব লাগে, মানে আশা কৰিব লাগে যে এইটো নহলে তাৰমানে এটা এনেহেন নহয় যে এইটো কিবা এটা শুভ লক্ষণ এটা। তেনেকুৱা কথা কোৱা মানুহ বহুত আছিলে, কিন্তু এনেকুৱা মানুহ আছে মোৰ কেইটামান কি হ'ব, তই ইমান দিন থিয়েটাৰতে থাকিলি, বহুত শিকিলি আৰু ইমান থিয়েটাৰ চলি আছে, তোৰখন কিয় নচলিব, আমি আছোঁ নহয়, আমি যি লাগে যি লাগে যেনেকুৱা লাগে টকা পইচাৰ পৰা সামগ্ৰীৰ পৰা যিকোনো কাপোৰ লাগে কাঠ লাগে লোহা লাগে যি লাগে মই আমি তাকে ব্যৱহাৰ আমি তোক যোগাৰ ধৰিম, তই কৰ, আমি তোৰ বেকত আছোঁ। গতিকে মই এটা উৎসাহ পালোঁ আৰু নিৰাশ তেওঁলোকক আচলতে কিছুমানে ভাবে যে এইবিলাক ৰং ৰহইচ কৰি কাৰো কোনোবাই এষ্টাব্লিছ হ'ব পাৰিবনে, কিন্তু এই আচলতে সততাৰ এটা গুণ। আৰু এটা হ'ল কি মানে কষ্ট কৰিলে ৰত্ন ৰত্ন পায় এই কথাটো মই বুজি পাইছোঁ আৰু মোৰ ক্ষেত্ৰত এইটো প্ৰতিফলিত হৈছে। বিহাৰ পৰামৰ্শ হ'ব আমাৰ আবাহন থিয়েটাৰৰ যাত্ৰা পথৰ সাৰথি প্ৰগতি গোপাল। সদৱেশত পুনৰবাৰ সমূহ নাট্যপ্ৰেমী ৰাইজলৈ আমাৰ আন্তৰিক শ্ৰদ্ধা নিবেদন কৰি নমস্কাৰ, মই প্ৰস্তুতি কৃষ্ণৰয়দেৱ। আচলতে ভ্ৰাম্যমানৰ এনেকুৱা এগৰাকী শক্তিশালী ব্যক্তি আৰু আবাহন থিয়েটাৰৰ জন্মদাতা তেখেত, প্ৰযোজকতকৈ উপৰি তেওঁ সাংঘাতিক এটা ষ্ট্ৰং ব্যক্তিত্বৰ অধিকাৰী এজন পুৰুষ আৰু খুব মানে সহজ সৰল মনৰ লগতে সাংঘাতিক শক্তি আছে তেওঁৰ, আত্মবিশ্বাসেৰে ভৰপূৰ এজন মানুহ। আৰু মই তেখেতৰ লগত আজি ইমান বছৰ একেলগে তেখেতৰ তত্বাৱধানত নাটক কৰিবলৈ সুবিধা পালোঁ, তাৰপাছত তেখেতৰ দায়িত্বভাৰ নিজে কান্ধত লৈ আছোঁ এতিয়া। মই খুব সৌভাগ্যৱান বুলি অনুভৱ কৰোঁ যে তেখেতৰ ছাত্ৰ ছায়াত থাকি বহুত কথা শিকিছোঁ আমি, আৰু ঈশ্বৰে তেখেতক সুস্বাস্থ্যৱান কৰক, দীৰ্ঘায়ু কৰক। আৰু কৃষ্ণদাৰ নিচিনা সাহসী মানুহৰ আমাৰ সমাজখনত খুব প্ৰয়োজন আচলতে। কৃষ্ণদাৰ এই সাহস, এই সাহসে আমাক সদায় সাহসী কৰে। গতিকে তেওঁলৈ বহুত বহুত মৰম, শুভেচ্ছা, বহুত মানে শুভাশিষ তেওঁলৈ।